মাইনা এয়া ভিডিও ওয়ালত আপুনি মাইনাক দেখিবলৈ পাইছে মাইনার হাতত গাঠে গাঠে টকা বান্দিলে বান্দিলে টকা এয়া মাইনা এতিয়া কুটিটকিয়া প্ৰবঞ্চকত পৰিণত হৈছে এই গৰাকী মাইনা সুমিয়ে ৰাজ্য তুলপাৰ লগাই থকাৰ মাজতে এইবাৰ মাইনাই চমক সৃষ্টি কৰিছে ট্ৰেডিংৰ নামত মাইনাই লুটিপুটি খাইছে গোটে গোটে গেলিছে মাইনাই 100 কোটি টকা নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভ হলৈ আৰু এবাৰ লৈ আহিছো আন এক প্ৰবঞ্চকৰ কোলা প্ৰবঞ্চনাৰ কোলা কাহিনী আন এক প্ৰবঞ্চকৰ অকুঠিত কাহিনী আৰু সেই প্ৰবঞ্চকে হৈছে মাইনাও ব্ৰহ্ম এয়া মাইনাও ব্ৰহ্ম আৰু এই মাইনাও ব্ৰহ্মই 100 কোটি টকা লুটপাট কৰাৰ তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে চিৰাং জিলাৰ এই গৰাকী কোটিটকীয়া প্ৰবঞ্চক মাইনাও ব্ৰহ্ম বিভিন্নজনৰ পৰা প্ৰায় 8000 লোকৰ পৰা ট্ৰেডিঙৰ নামত ধন সংগ্ৰহ কৰি বৰ্তমান পলাতক হৈ আছে বৰ্তমান আত্মগোপন কৰি আছে মাইনা সুমি যেনেদৰে পলাতক এতিয়া মাইনাও পলাতক সুমিকাণ্ডৰ পিছত সুমি আখ্যান বিশাল আখ্যান সন্মুখলৈ অহাৰ পিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অনলাইন প্ৰবঞ্চকৰ বিৰুদ্ধে কঠোৰ সকিয়নি দিছে এইসকল অবৈধ ট্ৰেডাৰৰ বিৰুদ্ধে কঠোৰ সকিয়নি দিছে ছেবিৰ গাইডলাইন ভংগ কৰি বা আৰ বি আইৰ গাইডলাইন ভংগ কৰি যিসকলে এনেদৰে বিনিয়োগৰ ব্যৱসায় কৰিছে আৰু এই জাল পাতিছে কোনো সাৰি যাব নোৱাৰিব মুখ্যমন্ত্ৰীৰ সেই কঠোৰ নিৰ্দেশনাৰ পিছত এতিয়া হঠাৎ অন্তৰ্ধান হৈ পৰিল চিৰাঙৰ এইগৰাকী কোটিটকীয়া প্ৰবঞ্চক মাইনা ইতিমধ্যে ভুক্তভোগী বিভিন্নজন ওলাই আহিছে বিভিন্ন শ্ৰেণীৰ বিভিন্ন পৰ্যায়ৰ প্ৰায় 8000 লোকৰ পৰা কোটি কোটি টকা সংগ্ৰহ কৰি অতি কম দিনৰ ভিতৰতে চকুত লগাকৈ ধনী হৈ পৰিছিল এইগৰাকী মাইনা ব্ৰহ্ম স্বামীৰ সৈতে স্বামী হমিন স্বৰ্গীয়াৰীৰ সৈতে মিলি মাইনা ব্ৰহ্মই বিভিন্ন ধৰণৰ প্ৰলোভন দিছিল কম দিনৰ ভিতৰত অধিক মুনাফাৰ প্ৰলোভন দিছিল বিভিন্ন ধৰণৰ টোপ দিয়া হৈছিল বিভিন্ন ধৰণৰ টোপ গিলি গিলি মানুহে টকা বিনিয়োগ কৰিছিল ধন বিনিয়োগ কৰিছিল কষ্টোপাৰ্জিত ধন হেৰুৱাৰ আশংকাত এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে একাংশ গ্ৰাহকে আৰু প্ৰায় 8000 বিভিন্ন পৰ্যায়ৰ ব্যক্তিৰ পৰা ধন সংগ্ৰহ কৰি মাইনা ব্ৰহ্মই 100 কোটি টকা আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে এই মুহূৰ্তত ইতিমধ্যে আমি জনাইছোঁ আপোনাক বাক্সা জিলাৰ মুছলপুৰ আৰক্ষী থানাৰ অন্তৰ্গত পশ্চিম বাংলামাৰীৰ এই মহিলাগৰাকী হৈছে মাইনা ব্ৰহ্ম জিলাখনৰ মুছলপুৰ অঞ্চলৰ বহু ব্যক্তিৰ পৰা ধন লৈ কম দিনৰ ভিতৰত অধিক ধন দিয়াৰ প্ৰলোভন দিছিল একেই যেনেদৰে বিশাল আৰু সুমিয়ে প্ৰলোভন দিছিল 60 দিনৰ কৰ্মদিনত 30% মুনাফা 30% লাভ্যাংশৰ প্ৰলোভন দি কোটি কোটি টকা সংগ্ৰহ কৰিছিল নামী দামী চিকিৎসকৰ পৰা ধন সংগ্ৰহ কৰিছিল অসমৰ ছবি জগত অসমৰ সংগীত জগতৰ বহু শিল্পীৰ পৰা ধন সংগ্ৰহ কৰিছিল অধিক মুনাফা দিয়াৰ আৰু সেই ধনেৰে কেনেদৰে প্ৰমোদ বিহাৰ কৰিছিল বিলাসবহুল জীৱন কটাইছিল সুমি বিশালে ইতিমধ্যে সেই কথা গুমাৰ ফাগ হৈ পৰিছে ন ন কাহিনী উন্মোচিত হৈ আছে বিশাল আৰু সুমিৰ প্ৰবঞ্চনাৰ সুমি পলাতক সুমিৰ স্বামী তাৰ্কিক পলাতক আৰু তেনে সময়তে এইবাৰ মাইনা ব্ৰহ্মই সংবাদ শিৰোনাম দখল কৰিছে আমি জনাইছোঁ ট্ৰেডিং কেলেংকাৰীয়ে ৰাজ্য তুলপাৰ লগাই থকাৰ সময়তে এইবাৰ আৱিৰ্ভাৱ ঘটিছে আন এগৰাকী কোটিটকীয়া প্ৰবঞ্চক দৃশ্য চাওক এবাৰ কেনেদৰে হাতত এয়া খমখমীয়া 100 টকীয়া নোটৰ বান্দিল গাঠে গাঠে টকা লৈছে বিনিয়োগকাৰীৰ পৰা টকা লৈছে কম দিনৰ ভিতৰত এয়া আমি দেখুৱাইছোঁ চাওক এয়া মাইনাৰ হাতত এয়া 100 টকীয়া আৰু 500 টকীয়া নোটৰ বান্দিল এবাৰ চাই লওক ভালদৰে এই নোটৰ বান্দিল কেনেদৰে হাতে হাতে সংগ্ৰহ কৰিছে টেবুলৰ তলেৰে আৰু টেবুলৰ তলেৰে এনেদৰে টকা লৈ কম দিনৰ ভিতৰতে গাড়ী কিনিছে ঘৰ বনাইছে মাটি কিনিছে অগাধ সম্পত্তিৰ অধিকাৰী হৈছে চকুত লগাকৈ এইগৰাকী মাইনা ব্ৰহ্ম চাওক টেবুলৰ তলেৰে ধন লোৱাৰ দৃশ্য বন্দী হৈছে গোপন কেমেৰাত এই মাইনাও কিন্তু এতিয়া নাই মাইনাৰ কোনো ধৰণৰ চাহটোকে এতিয়া দেখিবলৈ পোৱা হোৱা নাই মুখ্যমন্ত্ৰীৰ কঠোৰ সকিয়নিৰ পিছতে মাইনাই আত্মগোপন কৰিছে এইখিনি মুহূৰ্তত ন্যায় বিচাৰি আৰক্ষীৰ ওচৰ চাপিছে বহু ভুক্তভোগী কেইগৰাকীমান ভুক্তভোগীয়ে মাইনা ব্ৰহ্মৰ বিৰুদ্ধে মুছলপুৰ আৰক্ষী থানাত এজাহাৰো দাখিল কৰিছে ভুক্তভোগীসকলে জানিবলৈ দিছে যে বিগত প্ৰায় 6-7 বছৰ ধৰি এইগৰাকী মাইনা ব্ৰহ্মই ট্ৰেণ্ডিঙৰ ব্যৱসায় কৰি সংগ্ৰহ কৰিছে প্ৰায় 100 কোটি টকা অৰ্থাৎ 6-7 বছৰ ধৰি এনেদৰে বিনিয়োগৰ নামত গ্ৰাহকৰ পৰা ধন লৈছে বিনিয়োগকাৰীৰ পৰা ধন লৈছে অধিক মুনাফা দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে টোপ দিছে প্ৰলোভন দিছে আৰু প্ৰলোভিত কৰি 6-7 বছৰে 100 কোটি টকা সংগ্ৰহ কৰিছে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ বিলাসী গাড়ী ক্ৰয় কৰিছে
বিলাসী অট্টালিকা নির্মাণ করেছে, ঘর মাটি গাড়ি মালিক হয়েছে কম দিনের ভিতর, কিন্তু এতিয়া আত্মগোপন করেছে, অন্তর্ধান হয়েছে মাইনা। এই মাইনা এতিয়া কত লুকাল তার বিনিয়োগকারী সকলে হাহাকার করেছে, আরক্ষী অনুসন্ধানত নামিছে। এতিয়া সুমির দরে মাইনাক বিচারি উলিয়াব পারিবনে, দীপাঙ্করর দরে সুমির দরে তার্কিকর দরে মাইনাক বিচারি উলিয়াব পারিবনে? এতিয়া প্রবঞ্চনার জোয়ার উঠিছে অসমৰ ইমূৰৰ পৰা কিমূৰলৈ। ট্রেডিংৰ নামত এই প্রবঞ্চনার জাল এনেদরে বছর বছর ধরে বিভিন্নজনে পেলাই আহিছে। আরক্ষীর অগোচরে নে আরক্ষীর জ্ঞাতসরে এই কর্মকাণ্ড সমূহ চলি আছে, সেয়াহে আটাইতকৈ ডাঙৰ প্রশ্ন। এনেদরে কোলাধন বিভিন্ন ক্ষেত্রত, এতিয়া সুমি বিশালৰ ক্ষেত্রত কোলাধনের প্রসঙ্গ আহি পৰিছে। কোলাধনের গৰাকী সকলে সুমি বিশালৰ হাতত টকা জমা রাখিছিল, আর সেই কোলাধন কোলাধনের অধিকারী সকলের বিরুদ্ধে কি ব্যবস্থা গ্রহণ করব? ছয় সাত বছর ধরে আরক্ষীর জ্ঞাতসারে নে আরক্ষীর চকুত ধুলি দিয়ে এই ব্যবসায় চলি আহিছে অনলাইন ট্রেডিংয়ের নামত? এই প্রশ্ন ডাঙর প্রশ্ন, গতি এই প্রশ্নের উত্তর আরক্ষী প্রশাসনে কেনেদরে দিয়ে সেয়াও লক্ষণীয় হব। একদরে মুখ্যমন্ত্রী যে সময় উল্লেখ করেছে যে বান সাহায্য প্রদান করেছিল, রঞ্জিত কাকুতিয়ে বান সাহায্য প্রদান করেছিল, একদরে আন এটা প্রবঞ্চকে বান সাহায্য প্রদান করেছিল কুটির ঘরত, তেতিয়াই মুখ্যমন্ত্রীর সন্দেহ উপজিছিল, আর তেনেদরেই এক প্রকার আরম্ভণি হয়েছিল এই তদন্ত প্রক্রিয়া। আর তার মাজতে সুমি বিশালের কাহিনী সম্মুখে আহিল। সুমি বিশালে প্রায় 2200 কোটি টাকার প্রবঞ্চনা করার যে চাঞ্চল্যকর অভিযোগে তোলপার লগাই আছে, তেনে সময়তে এজন এজনক মুখা খোল খাইছে, যুব কংগ্রেসের মুখা খোল খাইছে। বরাকত অনলাইন ট্রেডিংয়ের নামত কেনেদরে প্রবঞ্চনার জাল পেলাইছিল এটা চক্রয়, সেই সন্দর্ভত তথ্য পোহরলে আহিছে। বিশেষ ডিব্রুগড়েরপরা কেইবাটাও প্রবঞ্চক শেহতীয়াকৈ জালত পৰিছে, বিশাল ফুকনের পিছত রঞ্জিত কাকুতি, তারপর অভিজিৎ সন্ত নামৰ আন এজন, মুঠতে এটার পিছত আনটো জালত পৰি গৈছে। একদরে স্বপ্নলীল দাস, গুৱাহাটীর স্বপ্নলীল দাস, দীপাঙ্কর বর্মন, দীপাঙ্কর বর্মনের বিরুদ্ধে লুক আউট নোটিশ জারি করার পিছতো এতিয়াও আরক্ষীয়ে দীপাঙ্কর বর্মনের খুঙ্কুত্র উলিয়াব পৰা নাই। তার মাজত সুমি তার্কিকর সন্ধানত আরক্ষীয়ে অভিযান চলাই আছে, যদি সেই আরক্ষীয়ে সুমি তার্কিকক পলাই যাওয়া সহযোগিতা করারও অভিযোগ উত্থাপন হয়েছে। আর এইবার মাইনায় সংবাদ শিরোনাম দখল করেছে ভিডিও, ইতিমধ্যে সোশিয়াল মিডিয়াত ভাইরাল হয়ে পড়েছে। এতিয়া চর্চাত ট্রেন্ডিংত মাইনা, সুমি তার্কিকর দরে ট্রেন্ডিংত আছে এতিয়া মাইনা ব্রহ্ম, যি মাইনা ব্রহ্মে 100 কোটি টাকা গোটে গোটে গিলার অভিযোগ উত্থাপন করেছে বহু বিনিয়োগকারী। গতি আরক্ষীয়ে কেনেদরে ভূমিকা লয় এই মাইনাও আর স্বামী সমীন স্বর্গীয়ার বিরুদ্ধে, সেয়া হব লক্ষণীয়। প্রতি আপডেট জানাই যাম আপনার, এই ঘটনা সন্দর্ভত কিভাবে জনাক আপনার মতামত কমেন্ট সেকশনত। ধন্যবাদ।